মহাজোঁটৰ পৰা বিপিএফ ওলাই আহি বিজেপিত যোগদানৰ প্ৰস্তাৱ দিয়াৰ পাছত প্ৰথম প্ৰতিক্ৰিয়া ব্যক্ত কৰে বিটিআৰৰ চিফ প্ৰমোদ বড়োই। হাগ্ৰামা মহিলাৰী ক'ত যায় ক'ত নাযায় সেই কথাটো নাজানো বুলি ক'লে প্ৰমোদ বড়োই। হাগ্ৰামা মহিলাৰীয়ে 17 বছৰীয়া শাসনকালত ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ বাহিৰৰ ভূমিপুত্ৰসকলৰ কথা চিন্তা নকৰিলে। সেই কথা মই চিন্তা কৰি তেওঁলোকৰ ভূমি নিজৰ নামত কেনেকৈ আনিব পাৰি সেই কথাহে চিন্তা কৰি আছোঁ। বিপিএফ বিজেপিৰ মিত্ৰতা হ'লে ইউপিপিএলে কি কৰিব সেইটো শীতল মস্তিষ্কৰে দলৰ মজিয়াত আলোচনা কৰি সিদ্ধান্ত লোৱা হ'ব বুলি ক'লে প্ৰমোদ বড়োই। পৃথিৱীৰ অকল ৰাজনীতি কৰিয়ে মানুহে খাই থকা নাই বুলি মন্তব্য কৰি প্ৰমোদ বড়োই অসমীয়া জাতিৰ স্বাৰ্থত সকলো লোকে একত্ৰীকৰণ হ'ব লাগে বুলি মন্তব্য কৰে। সংঘত নৱকুমাৰ শৰণীয়াই দল সলনি কৰা কথাটো মই নাজানো সংবাদ মাধ্যমতে দেখি থকা বুলি ক'লে প্ৰমোদ বড়োই। বিপিএফৰ দলীয় মজিয়াত কি হৈ আছে সেইবোৰ জনাৰ কাৰণে প্ৰমোদ বড়োই ইচ্ছুক নহয় বুলি ক'লে। বিপিএফ কৰাবলৈ গ'লে ইউপিপিএলৰ লাভ লোকচান একো নাই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ ৰাজনীতিৰ ইতিহাসেই নহয়, তেওঁ এখন ডিক্সনাৰী হয়। অসমখনক ৰাষ্ট্ৰৰ ভিতৰত শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ়ি তোলাৰ পৰিকল্পনা কৰি আছে মুখ্যমন্ত্ৰীয়ে। আমি সেইবোৰতহে সহযোগ কৰিব লাগে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত সকলো উগ্ৰপন্থী সমস্যা সমাধান হ'বলৈ গৈ আছে। এইবোৰ দেশৰ কাৰণে মংগলজনক কাম বুলি ক'লে প্ৰমোদ বড়োই। কাম আৰম্ভ কৰিব বিচাৰিছোঁ। ইমান বছৰ আন্দোলন হ'ল, ইয়াৰ কাৰণে বড়ো অবড়ো হ'ল। এতিয়া বড়োসকলৰো মানে বহুত ভূমি যিটো আছে এতিয়া নিজৰ মানে দেউতাকৰ পৰা নিজৰ পুত্ৰলৈ এতিয়ালৈকে ট্ৰেঞ্চফাৰ হোৱা নাই। তো সেইটো এটা মেজৰ ইছ্যু। তো হাগ্ৰামা বা বিপিএফে ক'ত যায় কি ক'ত নাযায় এইটো ভূমিৰ ইছ্যুতকৈ ডাঙৰ ইছ্যু বুলি মই ভবা নাই। কাৰণ হাগ্ৰামা 17 বছৰে চিফ হৈ আছিলে, ভূমিৰ সমস্যা ৰৈ গ'ল। আৰু আজি যদি হাগ্ৰামাই ক'ৰবাত আহে আকৌ চিবিএ হয় চিএমএ হয় বা প্ৰাইম মিনিষ্টাৰে হয়, মই নাভাবোঁ যে লেণ্ড প্ৰব্লেমটো সমাধান হ'ব। গতিকে মোৰ কাৰণে প্ৰায়ৰিটিত আমাৰ সকলো খিলঞ্জীয়া মানুহ বড়ো ৰাভা যিমানখিনি আছে সকলোৰে ভূমিৰ সমস্যা প্ৰথমতে সমাধান হ'ব লাগে। যদি আলোচনা কৰিম, আমাৰ টীম আছে, নেতৃত্ব আছে, ভালকৈ কুল ব্ৰেইনত আমি আলোচনা কৰিম। আলোচনা কৰি পেলাই আমি ডিচিশ্যন ল'ম। এনেকুৱা একো হাৰি নাই আমাৰ যে এইটোৱে কৰিব লাগিব। পৃথিৱীত অকল ৰাজনীতি কৰিয়ে মানুহ খাই আছেনে? এতিয়া সমাজখন অকল ৰাজনীতি দিয়ে সেৱা কৰিছেনে? কিমান সাহিত্যিকে কাম কৰি আছে, স্পৰ্টছমেনবিলাক, কালচাৰৰ মানুহবিলাকে, আমাৰ যিটো আছে ইণ্ডাষ্ট্ৰিয়েলিষ্টবিলাকে, খেতিয়কবিলাকে, বিভিন্ন শ্ৰেণীৰ মানুহে কাম কৰি আছে। চ' মই বুজি পোৱা নাই লাষ্ট 1 মান্থত আমাৰ যিটো মিডিয়া আছে কিবা আছে অনলি ফ'কাছ অন এডুকেশ্যন। ইয়াত বহুতখিনি কাম হৈ আছে, এইবিলাকত কোনো ফ'কাছ হোৱা নাই। চ' এইটোৱেদি কি লাভ হৈছে আই ডোণ্ট নো। ইতিমধ্যে এতিয়ালৈকে মুখ্যমন্ত্ৰী এই কথাটো মই কোৱা নাই। অসমীয়া জাতিৰ স্বাৰ্থত কি ৰাজনীতি, সকলো এক হ'ব লাগে। অকল ৰাজনীতি এক হ'ব নালাগে, চবেই এক হ'ব লাগে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি ৰাজনীতিটো কৈছে ঠিকেই আছে, তেখেতে ৰাজনীতিটো এক হোৱাটো বিচাৰিছে, মইতো সকলো এক হোৱাটো বিচাৰোঁ। বাক্সাৰ পৰা নীৰেণ কুমাৰ শৰ্মা, ৰিপৰ্ট নিউজ নেক্সট।